নমস্কাৰ সকলোকে, আমাৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ বাবে এটা অতিকৈ ভাল খবৰ লৈ আহিছোঁ, সেইটো হৈছে টেট সম্পৰ্কীয় এটা অতি ভাল খবৰ আপোনালোকৰ বাবে লৈ আহিছোঁ। যদি আপোনালোকে টেট দিবৰ বাবে আগ্ৰহী হৈ আছে বা অসম টেট কেতিয়া হ'ব কি কথা, এই সন্দৰ্ভত শিক্ষামন্ত্ৰী মহোদয়ে কোনসকল প্ৰাৰ্থীয়ে টেট পৰীক্ষাত অৱতীৰ্ণ হ'ব পাৰিব সেই সন্দৰ্ভত জনাইছে, আৰু সেই সন্দৰ্ভত জনাবৰ বাবে আমি আজি এই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ। যদি আপোনালোকে ভিডিঅ'টোৰ প্ৰতি আগ্ৰহী তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব। টেট সম্পৰ্কীয় বিভিন্ন ধৰণৰ কথা বতৰা আমি এই চেনেলটোৰ জৰিয়তে আলোচনা কৰিম। এতিয়া শিক্ষামন্ত্ৰী মহোদয় কালি এটা কথা ঘোষণা কৰিছে যে টেট পৰীক্ষাত অৱতীৰ্ণ হ'বলৈ, টেট পৰীক্ষাত বহিবলৈ বাধ্যতামূলক নহয় বি এড ডিগ্ৰী। এইটো সিদ্ধান্ত কৰিছে শিক্ষামন্ত্ৰী মহোদয়ে, সিদ্ধাৰ্থ ভট্টাচাৰ্যই এইটো কালি ঘোষণা কৰিছে, কালি নিউজত দিছিলে। এই কথাটো নিশ্চয় আপোনালোকে পাইছে, যদিও মই মোৰ তৰফৰ পৰা আপোনালোকক জনাবলৈ চেষ্টা কৰিছোঁ। কি বুলি লিখিছে আপোনালোকে চাওক, যে টেট পৰীক্ষাক লৈ এতিয়া চলিছে চৌদিশে জল্পনা কল্পনা। শিক্ষা বিভাগে জনোৱা খবৰ অনুসৰি চলিত বছৰৰ অক্টোবৰ নৱেম্বৰ মাহত অনুষ্ঠিত হ'ব টেট পৰীক্ষা। গতিকে টেট পৰীক্ষা অনুষ্ঠিত হ'ব অক্টোবৰ নৱেম্বৰ মাহত। কিন্তু টেট পৰীক্ষাত অৱতীৰ্ণ হ'বলৈ বি এড ডি এল এড ডিগ্ৰী থকাটো বাধ্যতামূলক নেকি, এইটো এটা আমাৰ প্ৰত্যেকৰ কাৰণে এটা ডাঙৰ প্ৰশ্ন হৈ আছিলে। এই লৈ ছাত্ৰ ছাত্ৰীসকলৰ মাজত বিভিন্ন ধৰণৰ প্ৰশ্ন উত্থাপন হৈছিল, কিন্তু অৱশেষত এই বিষয়ত নিজৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিলে ৰাজ্যৰ শিক্ষামন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্য ডাঙৰীয়াই। গতিকে সিদ্ধাৰ্থ ভট্টাচাৰ্য ডাঙৰীয়াই এতিয়া আমাক জানিবলৈ দিছে যে টেট পৰীক্ষাত অৱতীৰ্ণ হ'বৰ কাৰণে কোনো বি এড ডিগ্ৰী বা ডি এল এড ডিগ্ৰীৰ কোনো প্ৰয়োজন নহয়, তেওঁ টেট পৰীক্ষাত অৱতীৰ্ণ হ'ব পাৰিব। কিন্তু তেওঁ চাকৰি পাব পাৰিবনে নোৱাৰিব এই সন্দৰ্ভত আমি চাওঁ। টেট পৰীক্ষাত বহিবলৈ বাধ্যতামূলক নহয় বি এড অথবা ডি এল এড ডিগ্ৰী, এই কথা জনালে শিক্ষামন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যই। টেট পৰীক্ষাত অৱতীৰ্ণ হ'বলৈ ন্যূনতম শিক্ষাগত অৰ্হতা কিমান সেই সম্পৰ্কত শিক্ষা বিভাগে শীঘ্ৰে জাননী জাৰি কৰিব। গতিকে আমি জাননী জাৰি কৰাৰ লগে লগে আপোনালোকক এই ভিডিঅ'সমূহৰ যোগেদি জনাবলৈ চেষ্টা কৰিম, সেইবাবে ভিডিঅ'সমূহ ৰেগুলাৰ চাই থাকিব। আৰু ইয়াত আৰু এটা কথা ইয়াত উল্লেখ কৰিছে, সেইদৰে বিদ্যালয়ত শিক্ষক হিচাপে নিযুক্তি পাবলৈহে বি এড অথবা ডি এল এড ডিগ্ৰী প্ৰয়োজন হ'ব বুলি জানিবলৈ দিয়ে শিক্ষামন্ত্ৰীগৰাকীয়ে। সেই বিদ্যালয়ত নিযুক্তিৰ বাবে যি তিনিটা অৰ্হতাৰ প্ৰয়োজন সেই হিচাপত নিযুক্তি দিয়া হ'ব শিক্ষক। লগতে হায়াৰ ছেকেণ্ডেৰী বা অন্যান্য পৰীক্ষাত 50% নম্বৰ কিন্তু পোৱাটো বাধ্যতামূলক, 50% মাৰ্কছ কিন্তু আপোনালোকৰ থাকিব লাগিব। টেট পৰীক্ষাত অৱতীৰ্ণ হ'বলৈ হায়াৰ ছেকেণ্ডেৰী বা গ্ৰেজুৱেট যিহতে হওক 50% মাৰ্কছ কিন্তু আপোনালোকক লাগিব। কিন্তু শিক্ষক হ'বলৈ যদি আপুনি বিচাৰিছে তেতিয়া কিন্তু আপোনাক ডি এল এড মানে টেট পৰীক্ষাত অৱতীৰ্ণ হ'বৰ বাবে বি এড বা ডি এল এডৰ কোনো বাধ্যবাধকতা নাই। আপুনি টেটত অৱতীৰ্ণ হ'ব পাৰিব, কিন্তু শিক্ষক হ'বৰ কাৰণে যেতিয়া নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ হ'ব তেতিয়া কিন্তু ডি এল এড বা বি এডৰ প্ৰয়োজন হ'ব, আৰু হায়াৰ ছেকেণ্ডেৰীত 50% মাৰ্কছ কিন্তু থাকিব লাগিব বা গ্ৰেজুৱেশ্যনতো 50% মাৰ্কছ থাকিব লাগিব। পৰৱৰ্তী সময়ত তেওঁলোকে নটিফিকেশ্যন জাৰি কৰিব, আৰু নটিফিকেশ্যন জাৰি কৰাৰ লগে লগে আমি আপোনালোকক দিবলৈ চেষ্টা কৰিম। আজিলৈ ইমানেই, ধন্যবাদ।